সেলেনিয়ামৰ গুৰুত্বৰ বিষয়ে স্পোকেন টিউটৰিয়েলটোলৈ স্বাগতম। এই টিউটৰিয়েলটোত আমি শিকিম আমাৰ শৰীৰত সেলেনিয়ামৰ গুৰুত্বৰ বিষয়ে। ইয়াৰ অভাৱ হোৱাৰ লক্ষণসমূহ। সেলেনিয়ামৰ খাদ্যৰ উৎসসমূহ। সেলেনিয়াম হৈছে সৰহসংখ্যক আহাৰত পোৱা এটা সূক্ষ্ম পুষ্টিকৰ উপাদান। ই হৈছে এনজাইমৰ এটা দৰকাৰী উপাদান। আমাৰ শৰীৰে সেলেনিয়াম ব্যৱহাৰ কৰে চেলেন'প্ৰটিনছ উৎপন্ন কৰিবলৈ। আমাৰ শৰীৰত বিভিন্ন ফাংচন প্ৰদৰ্শন কৰিবলৈ সিহঁতৰ প্ৰয়োজন হয়। চেলেন'প্ৰটিনছ লাগে DNA বিশ্লেষণ কৰিবলৈ। সিহঁতৰ লগতে প্ৰয়োজন হয় কোষৰ ক্ষতি আৰু সংক্ৰমণৰ বাবে প্ৰতিৰক্ষা কৰিবলৈ। সিহঁতৰ প্ৰয়োজন হয় আমাৰ মাংসপেশীক সুস্থ ৰাখিবলৈ আৰু আমাৰ ইমিউন ছিষ্টেমক শক্তিশালী কৰিবলৈ। এটা সুস্থ থাইৰয়ড গ্ৰন্থিৰ বাবে সেলেনিয়াম আৰু চেলেন'প্ৰটিনছ লাগে। উচ্চতম পৰিমাণৰ সেলেনিয়াম পোৱা যায় থাইৰয়ড গ্ৰন্থিত। থাইৰয়ড গ্ৰন্থি হৈছে এটা পখিলা আকাৰৰ গ্ৰন্থি যি ডিঙিৰ অংশত থাকে। চেলেন'প্ৰটিনছে থাইৰয়ড হৰম'নছৰ বিপাকত সহায় কৰে। থাইৰক্সিন আৰু ট্ৰাইঅড'থাইৰনিন হৈছে দুটা প্ৰধান থাইৰয়ড হৰম'ন। থাইৰক্সিন জনা যায় T4 হিচাপে আৰু ট্ৰাইঅড'থাইৰনিন জনা যায় T3 হিচাপে। চেলেন'প্ৰটিনছে নিষ্ক্ৰিয় T4ক সক্ৰিয় T3 লৈ পৰিৱৰ্তন কৰোঁতে সহায় কৰে। এই হৰম'নসমূহৰ প্ৰয়োজন হয় বৃদ্ধি, বিপাক আৰু বিকাশত। অট'ইমিউন থাইৰয়ডাইটিছ থকা লোকসকলৰ বাবে সেলেনিয়াম লাভজনক হয়। এইটো হৈছে এটা অৱস্থা য'ত আমাৰ ইমিউন ছিষ্টেমে থাইৰয়ড গ্ৰন্থিক আক্ৰমণ কৰে। সেলেনিয়াম গুৰুত্বপূৰ্ণ হয় মগজুৰ ফাংচনৰ বাবে। ই সহায় কৰে মটৰ ফাংচনত, সংযোগ কৰা, স্মৃতিশক্তি আৰু চেতনাত। শুক্ৰাণুৰ বিকাশ হ'বলৈ আৰু টেষ্টষ্টেৰন উৎপন্ন কৰিবলৈ সেলেনিয়ামৰ প্ৰয়োজন হয়। ই লগতে কেন্সাৰ আৰু হৃদযন্ত্ৰৰ ৰোগসমূহ হোৱাৰ বিপদকো কমায়। সেলেনিয়াম লগতে এটা এন্টিঅক্সিডেণ্টৰ দৰে কাম কৰে। এন্টিঅক্সিডেণ্ট হৈছে এনে পদাৰ্থ যিয়ে আমাৰ শৰীৰক ফ্ৰী ৰেডিকেলছে কৰা ক্ষতিৰ পৰা সুৰক্ষিত কৰে। ফ্ৰী ৰেডিকেলছ হৈছে আমাৰ শৰীৰত প্ৰাকৃতিকভাৱে উৎপন্ন হোৱা পদাৰ্থ। সিহঁতৰ পৰিমাণ অত্যাধিক হ'লেই ই ক্ষতিকাৰক হৈ পৰে। আহক এতিয়া সেলেনিয়ামৰ অভাৱৰ সৈতে জড়িত অৱস্থাসমূহৰ বিষয়ে চাওঁ। সেলেনিয়ামৰ অভাৱত ভোগা শিশুসকলৰ কেইছন ৰোগ হয়। এই অৱস্থাত হৃদযন্ত্ৰটো ফুলি উঠে আৰু ফাংচনসমূহ ভালকৈ নকৰে। কেইছন বেক ৰোগ হৈছে হাড় আৰু জইণ্টসমূহৰ এটা ডিছঅৰ্ডাৰ। ইয়াক দেখা যায় অভাৱত ভোগা কিশোৰ আৰু শিশুসমূহৰ ক্ষেত্ৰত। পুৰুষৰ বন্ধ্যাত্বক বৃদ্ধি কৰে আৰু পুৰুষ গ্ৰন্থিৰ কেন্সাৰো লগতে দেখা যায়। মই এতিয়া সেলেনিয়ামৰ অভাৱ হোৱাৰ লক্ষণসমূহৰ বিষয়ে ক'ম। অৱসাদগ্ৰস্ত মন, চিন্তা কৰা, বিভ্ৰান্তি আৰু মাংসপেশীৰ দুৰ্বলতা হৈছে কিছু লক্ষণ। সেলেনিয়ামৰ অভাৱৰ ফলত কিছুমান নিৰ্দিষ্ট অৱস্থাত বিপদ বৰ্ধিত হ'ব পাৰে। সেলেনিয়াম আৰু আয়ডিন দুয়োটাৰে একেলগে অভাৱ হ'লে থাইৰয়ড ৰোগ হোৱাৰ বিপদ বাঢ়ে। হাইপ'থাইৰয়ডিজমো লগতে সেলেনিয়ামৰ অভাৱৰ ফলত হয়। এইটো এটা অৱস্থা য'ত থাইৰয়ড হৰম'ন কমকৈ উৎপন্ন হয়। অভাৱৰ ফলত কেন্সাৰ, এলজাইমাৰ্ছ আৰু হৃদযন্ত্ৰৰ ৰোগসমূহ হোৱাৰ বিপদ বৰ্ধিত হয়। আহক গ্ৰুপসমূহক চাওঁ যি অভাৱ হোৱাৰ বিপদত পৰে। HIV থকা লোকসকল, ডায়ালাইচিছ কৰি থকা লোকসকল, এনে অঞ্চলত বসবাস কৰা লোকসকল য'ৰ মাটিত সেলেনিয়াম কমকৈ থাকে। মই এতিয়া কিমান পৰিমাণৰ সেলেনিয়াম ল'ব লাগে সেই বিষয়ে ক'ম। প্ৰতিদিনে খাদ্যৰ দ্বাৰা ল'ব লগা সেলেনিয়ামৰ পৰিমাণ ভিন্ন হয় বিভিন্ন বয়সৰ গ্ৰুপসমূহৰ বাবে। 1 পৰা 3 বছৰ বয়সক প্ৰয়োজন হয় 20 মাইক্ৰগ্ৰামৰ। 4 পৰা 8 বছৰ বয়সৰ বাবে ই হৈছে 30 মাইক্ৰগ্ৰাম। 9 পৰা 13 বছৰ বয়সক প্ৰয়োজন হয় 40 মাইক্ৰগ্ৰামৰ। 14 পৰা 18 বছৰ বয়সক প্ৰয়োজন হয় 55 মাইক্ৰগ্ৰামৰ।
প্ৰাপ্তবয়স্কৰ প্ৰয়োজন হয় ৫৫ মাইক্ৰগ্ৰামৰ, গৰ্ভৱতী মহিলাক প্ৰয়োজন হয় ৬০ মাইক্ৰগ্ৰামৰ। স্তনপান কৰোৱা মাকসকলক প্ৰয়োজন হয় ৭০ মাইক্ৰগ্ৰামৰ। এই প্ৰয়োজনক পাবলৈ সেলেনিয়াম প্ৰচুৰকৈ থকা খাদ্যক সংলগ্ন কৰিবলৈ পৰামৰ্শ দিয়া হয়। আহক সেলেনিয়ামৰ খাদ্যৰ উৎসসমূহক চাওঁ। চিকেন লিভাৰ, কণী, মাছ আৰু শামুক হৈছে ভাল উৎস। ছাগলীৰ মাংস, ছাগলীৰ লিভাৰ আৰু ছাগলীৰ কিডনিও লগতে উৎকৃষ্ট উৎস হয়। খাদ্যশস্য, দালি আৰু বীজসমূহতো লগতে সেলেনিয়াম থাকে। ইয়াক লগতে কিছু সেউজীয়া পাতৰ শাক-পাচলিতো পোৱা যায়। আমি এতিয়া বিভিন্ন খাদ্যৰ আইটেমত থকা সেলেনিয়ামৰ পৰিমাণক চাম। অনুগ্ৰহ কৰি মন কৰিব যে উল্লেখ কৰা সেলেনিয়ামৰ পৰিমাণ হৈছে কেঁচা খাদ্যৰ আইটেমৰ বাবে। কণী এটাত প্ৰায় ৪০ মাইক্ৰগ্ৰাম সেলেনিয়াম থাকে। ১০০ গ্ৰাম কেঁকুৰাত প্ৰায় ৭১ মাইক্ৰগ্ৰাম থাকে। ১০০ গ্ৰাম বা ২ টুকুৰা সৰু মেক্ৰেল মাছত প্ৰায় ৬৪ মাইক্ৰগ্ৰাম থাকে। ১০০ গ্ৰাম বা দুটা ছাগলীৰ কিডনিত প্ৰায় ১৪২ মাইক্ৰগ্ৰাম থাকে। ১০০ গ্ৰাম বা দুটা চিকেন লিভাৰত প্ৰায় ৪৬ মাইক্ৰগ্ৰাম থাকে। ১০০ গ্ৰাম বা ৪ টুকুৰা সৰু চিকেনত প্ৰায় ২০ মাইক্ৰগ্ৰাম থাকে। ৩০ গ্ৰাম বা ২ চামুচ বাকলি থকা মগু মাহত প্ৰায় ১৫ মাইক্ৰগ্ৰাম থাকে। ৩০ গ্ৰাম বা ২ চামুচ শুকান মটৰ মাহত প্ৰায় ১৫ মাইক্ৰগ্ৰাম থাকে। ৩০ গ্ৰাম বা ২.৫ চামুচ সৰু মিলেটত প্ৰায় ১২ মাইক্ৰগ্ৰাম থাকে। ৩০ গ্ৰাম বা ২ চামুচ ঘেঁহুত প্ৰায় ১৪ মাইক্ৰগ্ৰাম থাকে। ১০ গ্ৰাম বা ১ চামুচ গাৰ্ডেন ক্ৰেছ গুটিত প্ৰায় ৫ মাইক্ৰগ্ৰাম থাকে। ১০ গ্ৰাম বা ১ চামুচ তিলৰ গুটিত প্ৰায় ৩ মাইক্ৰগ্ৰাম থাকে। ১০ গ্ৰাম বা ১ চামুচ নাইজাৰ গুটিত প্ৰায় ৪ মাইক্ৰগ্ৰাম থাকে। ১০০ গ্ৰাম অগাঠি পাতত প্ৰায় ৩০ মাইক্ৰগ্ৰাম থাকে। ১০০ গ্ৰাম আমৰান্ত পাতত প্ৰায় ২১ মাইক্ৰগ্ৰাম থাকে। এই খাদ্যসমূহক আপোনাৰ দৈনিক আহাৰত সংলগ্ন কৰক ভাল স্বাস্থ্যৰ বাবে। ইয়াৰ সৈতে আমি এই টিউটৰিয়েলৰ শেষ পালোহি। সংযোগ কৰাৰ বাবে ধন্যবাদ।